13 মাহৰ পিছত আৰক্ষীৰ জালত কুলদীপ দাস ইন্দ্ৰানী তহবিলদাৰৰ আত্মহত্যাত প্ৰত্যক্ষভাৱে জড়িত কুলদীপ জীৱন ডেকা অভিমন্য দাসৰ লগ লাগি ভাইৰেল কৰিছিল অন্তৰংগ ফটো বিজেপি নেত্ৰী ইন্টাৰনি তহবিলদাৰৰ প্ৰেমৰ সম্পৰ্ক আছিল অনুৰাগ সলিহাৰ লগত অনুৰাগ সলিহাক এৰি কৃষ্ণ শৰ্মাই ইন্দ্ৰানীৰ নাম লৈ চাকৰিৰ নামত সংগ্ৰহ কৰিছিল 94 লাখকৈ টকা ধন সংগ্ৰহ কৰিছিল নলবাৰীৰ অসীম চক্ৰৱৰ্তী আৰু ৰেখান্ত দাসে নলবাৰীকে ধৰি বহু ঠাইৰ পৰা চাকৰি দিয়াৰ নামত সংগ্ৰহ কৰিছিল বহু লাখ লাখ টকা যেতিয়াই অনুৰাগ কৃষ্ণাই চাকৰি দিব পৰা নাছিল ধন দিয়া লোকে টকা বিচাৰি তাগিদা দিয়া আৰম্ভ কৰিছিল তেতিয়াই অভিমন্য কুলদীপে চানমাৰীত থকা অনুৰাগৰ ভাড়াঘৰত পিষ্টল দেখাই ধন দাবী কৰিছিল অনুৰাগে দিছিল 3 লাখ টকা অভিমন্য কুলদীপে লৈ গৈছিল অনুৰাগৰ আইফোনটো ফোনতে আছিল ইন্দ্ৰানী অনুৰাগৰ অন্তৰংগ ফটো পৰৱৰ্তী সময়ত ইন্দ্ৰানীৰ ঘৰলৈও গৈছিল অভিমন্য কুলদীপ অসীম চক্ৰৱৰ্তী তাৰ কিছুদিন পিছতেই বিচৰা ধন নিদিলে মেঘালয়ৰ নংপট ফটো ভাইৰেল কৰাৰ ভাবুকি দিছিল পিছত অভিমন্যয়ে ফটো দিছিল জীৱন ডেকা আৰু কুলদীপ দাসক জীৱন ডেকাই ফটো শ্বেয়াৰ কৰিছিল হোৱাটছএপ যোগে কুলদীপ আৰু অভিমন্যয়েও শ্বেয়াৰ কৰিছিল ফটো হ'ব ফটো ভাইৰেলৰ পিছত 9 আগষ্ট তাৰিখে আত্মহত্যা কৰিছিল ইন্দ্ৰানী তহবিলদাৰে তাৰ পিছতেই চানমাৰী আৰক্ষী আৰম্ভ কৰিছিল তদন্ত তদন্তত পোহৰলৈ আহিছিল অকল ফটো ভাইৰেল কৰি ব্লেকমেইলিং কৰাই নহয় চাকৰিৰ নামত চলোৱা কলা বজাৰৰ তথ্য আৰক্ষীয়ে প্ৰথমতে গ্ৰেপ্তাৰ কৰিছিল কৃষ্ণ শৰ্মা পৰ্যায়ক্ৰমে নলবাৰীৰ পৰা অসীম চক্ৰৱৰ্তী ৰেখান্ত দাস আৰু জীৱন ডেকাকো আটক কৰিছিল কিন্তু পলাতক হৈ আছিল অভিমন্য আৰু কুলদীপ ঘটনাৰ প্ৰায় 4 মাহৰ অন্তত গোলাঘাট আৰক্ষীৰ জালত পৰিছিল অভিমন্য পিষ্টল দেখুৱাই ধাবাত ফুৰা বিচাৰোঁতেই গ্ৰেপ্তাৰ হৈছিল অভিমন্য সন্ধান পোৱা নাছিল কুলদীপৰ অৱশেষত 13 মাহৰ অন্তত জালত পৰিল পলাতক কুলদীপ কুলদীপৰ পৰা জব্দ কৰিবলৈ সক্ষম হয় অনুৰাগৰ আইফোন ইফালে আৰক্ষীয়ে লাভ কৰিছে ফৰেনচিক প্ৰতিবেদন য'ত স্পষ্ট হৈছে জীৱন কুলদীপ অভিমন্যৰ মোবাইলৰ পৰা ভাইৰেল হৈছিল ইন্দ্ৰানী অনুৰাগৰ ফটো আনহাতে চানমাৰী আৰক্ষীয়ে গোলাঘাট আৰক্ষীৰ পৰা অভিমন্যৰ পিষ্টলটো জিম্মাত লোৱাৰ পিছতেই আদালতত দাখিল কৰিব চাৰ্চে মন কৰিবলগীয়া যে ইন্দ্ৰানী তহবিলদাৰৰ গোচৰত গ্ৰেপ্তাৰ হোৱা 6 অভিযুক্ত জামিনত এতিয়া মুকলি আকাশৰ তলত ভিডিঅ' জাৰ্নেলিষ্ট কুকিলৰ সহযোগত ঋত্বিক কৌশিকৰ ৰিপৰ্ট প্ৰতিদিন টাইম